हेलो फ्रेंड्स, आज आमी आपनालोकर माजत लई आइछो जियोमेट्रीर केटा अति गुरुत्वपूर्ण टॉप एमसीक्यू आरो लगते आमी तेवर कन्सेप्ट बिलाक गुटेखिनि क्लियर करिम, ठीक आछे। आरो एइ जे मैथमेटिक्सर क्वेश्चन बिलाक हेतु अहम टेट जे आमार हबलै गइ आछे बा विभिन्न जे बिलाक कम्पिटिटिव एग्जाम हबलै गइ आछे आमार डीएचएस एपीडीसीएल तेर बाबे जथेष्ट हेल्पफुल हम, ठीक है। तो बोलो आज क्लास टू में आरम्भ करूँ और आम इतना एनालाइसिस देखी एटा अलग कथा अपना घर कथा मैं कब विचार से 2014, 2019, 2021 स्पेशल टेट और एटा जेनेरल टेट। ये चारिटा टेटर क्वेश्चन मैं जो कल एनालाइज कर एनालाइज करार पिछत मैं जैसे मैं मैं मेथ्सर क्वेश्चन मैं भलदर अबजार्व कर चारिटा क्वेश्चन पेपर तेन्ते मोर एटा कथा मैं स्पष्ट हो उठिसे जे जियोमेट्री और नम्बर सिस्टम, ठीक है, भलदरे आपनलोके हनिबो जियोमेट्री और नम्बर सिस्टम ए दुटा टपिकर परा, ठीक है। आमार अंकत किमान नम्बर थाके अंकत आमार टोटल थाके 30 नह जान आमार 30 थे टेटो तो कि नम्बर थे 30 और ये दूटा टपिकर पर, ठीक है, मात्र ये दूटा टपिक कौन दूटा टपिक मैं कैसा दूटा टपिक जियोमेट्री और नम्बर सिस्टम, ठीक है। जियोमेट्री और नम्बर सिस्टम ये दूटा टपिकर पर आमार 2014 और 2019 और 2021 जी आम दो टेट हो गोटेखिन 23, 24, 25 एनेर जो आम नम्बर आई मानी दूटा टपिक तेनालीराम कथ अपने मैं लाइव प्रूफ अपना देखिए दीम क्या दिन आम लाइव प्रूफ अपना गोटे क्वेश्चन खी एकदम लाइव डिस्कस आपके निजर चकुरे चाह पार, ठीक है। तो जियोमेट्री और नम्बर सिस्टम जो भलदरे कमप्लीट कर पारो जियोमेट्री और नम्बर सिस्टम जो भलदरे कमप्लीट कर पारो तेनाली अहम टेटत आम 24+100% थको आम टपिकबाद देखा ना और जो टपिकबाको टपिकबाक जो कमप्लीट कर 30 पा जो जियोमेट्री और नम्बर सिस्टम जो क्या अवहेला करूँ जो टपिक भलदर स्टाडी नकरूँ तेन्ते कि नहब क्यों ये जियोमेट्री और नम्बर सीटों पर बारे प्रति मैं कह आस दूटा टपिकर पर कि 25, 23, 24 एने नम्बर आए, ठीक है। तो बोलो आज क्लास टू में आरम्भ कर जियोमेट्री। तो जियोमेट्री आयत क्षेत्र, ठीक है, आयत क्षेत्र रम्बास त्रिभुज तो क्वेश्चन बिल्कुल देखिबर आगत मैं एटा हरुमरु थुलुमुलु आपनलोकर फर्मुला दुएटा मैं कब बिचारिछु आयतर काले जेति आमी एटा आयतर काले जेति आमी एटु आमी एटा होच्छे एटा आयत, ठीक आछे, एटा हल एटा आयत ए आयतर काले आमी जेतिया मैं उलियाबो लागे तेन्ते मैं एटु दिक आरु प्रस्थ दुटा आछे एटा लेंथ आरु ब्रेथ ए दुटा आमी इंटु कर दिले हल, ठीक आछे, ये जीट आसे और जीट आस इतना जो 4 सेंटीमीटर हो इतना जो 3 सेंटीमीटर है तेन्ते आयतर काली कि हम 12 वर्ग सेंटीमीटर, ठीक है, हम एक आम पूरण कर दिले हल। आयतर परिसीमा, आयतर परिसीमा मैं एटीमा जो क्या उलिया जाओ उदाउट फर्मुला आम के उलिया पारिम सीट किल बहु आसे किल आस आयत क्षेत्र सीट किल बहु आस किल आस चारिडाल आसे ना जान इते जो 4 हम इते 2 हम इते 2 हम, ठीक है। इतना मैं कि करम इतना गोटे कि कर प्लास कर दियक 4 × 2 = 6 कि हम 10 × 2 कि हम 12 तो 12 सेंटीमीटर हल आम इार परिसीमा, ठीक है। परिसीमा मानने गोटे जीवन बहु आसे गोटे जीवन बहु आसे जो त्रिभुज परिसीमा आम क्या तेज त्रिभुज जी बहु जी मापगला आज मापी आस गोटे कीकन आम जैसे प्लास कर दीम तैयार तो परिसीमा यू उलिया जा, ठीक है, एने वीडियो मैं आगे दीसूँ अच्छा, ठीक है। तो फर्मुलार हिसाब जो जाऊँ तेनाली 2 × जी आम लेंथ आस दिग और प्रस्त, ठीक है। तो तार बारे मैं आलोचना करम बर्गर काली, बर्गर काली जो आम हेरी करम एम सी कर गम पा जैसे आम बर्गर काली जैसे उलियां बाहू स्कोर हम जी बाहू हम तर स्कोर हमारे कि हल
বৰ্গৰ কালি হৈ গ'ল। হামন্তৰিকৰ কালি যেতিয়া আমি উলিয়াব লাগে হামন্তৰিকৰ কালি, তেতিয়া ভূমি ইনটো উন্নতি, হামন্তৰিকৰ কালি আমি উলিয়াব হ'লে আমাৰ ভূমি ইনটো উন্নতি কৰিব লাগিব। ভূমি ইনটো উন্নতি কৰিলে হামন্তৰিকৰ কালি হৈ যাব। ত্ৰিভুজৰ কালি মই যেতিয়া সমবাহু ত্ৰিভুজ, সমবাহু ত্ৰিভুজৰ কালি যেতিয়া মই উলিয়াব যাম, তেতিয়া আমাৰ এটা ফৰ্মুলা হ'ব, হাফ ইনটো ভূমি ইনটো উন্নতি, ঠিক আছে, হাফ ইনটো বেজ ইনটো হাইট, ঠিক আছে। এইটো হ'ল আমাৰ সমবাহু ত্ৰিভুজৰ কালিৰ উলিওৱা ফৰ্মুলা মই ক'ব পাৰোঁ। আৰু ঘনকৰ কালি, এটা কিবা এটা ঘনকৰ কালি যদি আমি এতিয়া কৰোঁ, তেন্তে এইটো বাহু কিউব। এই যি চাৰি পাঁচটা যি কথা মই কৈ আছোঁ, এই কথাবিলাক যদি আমি অলপ অলপ যদি আমাৰ মনত থাকে, তেনেহ'লে আমি কুৱেশ্যনবিলাক কৰিবলৈ অলপ ইজি হ'ব, ঠিক আছে। তো আপোনালোকে এতিয়া কুৱেশ্যনটো আমি ছল্ভ কৰিম, ইয়াত আৰু দুটা অপশ্যন আছে, আচ্ছা এতিয়া আমি ছল্ভ কৰিম, আপোনালোকে চাব। তো এই কুৱেশ্যনটো কাৰেক্ট আনচাৰ কি হয় আপোনালোকে এইটো ক'ব দেই, এইটো আপোনালোকে ক'ব, এইটো কাৰেক্ট আনচাৰ কি হ'ব, তলৰ প্ৰশ্নমূলক শুদ্ধ উত্তৰটো বাছি উলিওৱা। 30 centimeters দৈৰ্ঘ্যৰ বৰ্গৰ কালি হ'ল, ঠিক আছে, 30 centimeters দৈৰ্ঘ্যৰ বৰ্গৰ কালি কিমান হ'ব, আমি কেনেদৰে কৰিম এতিয়া চাব। মই এটা দুটা আপোনালোকক অলপ অলপ দেখুৱাই কৰিছোঁ। এইটো কি কৈছে, এইটো বৰ্গ কৈছে নহয় জানো, এইটো কিবা কৈছে, বৰ্গৰ কালি কৈছে, হেৰি দেখিছে বৰ্গৰ কালি। তো তেন্তে বৰ্গৰ কালি আমাৰ ইয়াত কি আছে, বৰ্গৰ কালি আমি ইয়াত কৈছোঁ বাহুৰ দৈৰ্ঘ্য পূৰণ বাহুৰ দৈৰ্ঘ্য, মানে কি বাহুৰ দৈৰ্ঘ্য দুটা, যিটো বাহু হ'ব তেওঁক স্কোৱাৰ কৰি দিলে আমাৰ হৈ গ'ল, ঠিক আছে। অতিকৈ সহজ বাইদেউ, অতিকৈ সহজ, আপোনালোকে টেনশ্যন নম্বৰ লাগে। 30 centimeters দৈৰ্ঘ্যৰ বৰ্গৰ কালি, তো 30 centimeters, 30ৰ আমি স্কোৱাৰ উলিয়াই দিম, 30 square এইটো কৰিলে কি হ'ব, 3×3 = 9, আৰু এটা শূন্যৰ জেগাত কেইটা দিম, দুটা শূন্য, 900 বৰ্গ চেণ্টিমিটাৰ আমাৰ ক'ত আছে, হেৰি অপশ্যন নম্বৰ এটা আছে, অপশ্যন নম্বৰ এ হৈ গ'ল কাৰেক্ট আনচাৰ, আশা কৰিছোঁ আপোনালোকে বুজি পাইছে, ঠিক আছে। তো তাৰপিছৰ কুৱেশ্যনটো হ'ল, তো এই কুৱেশ্যনটোৰ কাৰেক্ট আনচাৰ কি হ'ব আপোনালোকে এইটো ক'ব, আপোনালোকে কমেণ্ট কৰি দিয়ক এই আনচাৰটো কাৰেক্ট আনচাৰ কি হয়। এটা আয়তক্ষেত্ৰৰ প্ৰস্থ 4 centimeters আৰু কালি যদি 20 centimeters হয়, তেন্তে দৈৰ্ঘ্যৰ মাপ কিমান হ'ব, আপোনালোকে কমেণ্ট কৰিব, এইটো আপোনালোকে কমেণ্ট কৰি দিয়ক কাৰেক্ট আনচাৰ কি হয়। এটা আয়তক্ষেত্ৰৰ প্ৰস্থ 4 centimeters আৰু কালি যদি 20 centimeters হয়, তেন্তে দৈৰ্ঘ্যৰ মাপটো কিমান হ'ব, ক'বচোন আপোনালোকে চাব। আমি আয়তৰ কালি আমাৰ যিটো আমাৰ উলিয়া যিটো আমাৰ সূত্ৰ আছিল, সেইটোত আমাক কি কৈছে, সেইটোত কৈছে আমাৰ দিগ আৰু প্ৰস্থ, নহয় জানো, দীঘল লগত প্ৰস্থ যেতিয়া আমি ইনটো কৰোঁ, তেতিয়া আমি কালি পাই যাম আয়তৰ কালি। তো এতিয়া আমাৰ কি দেওয়া আছে, কালি দিয়া আছে, 20 দি আছে, ঠিক আছে, হ'ব মই ইয়াত দি দিছোঁ। এতিয়া আমাৰ দৈৰ্ঘ্যৰ মাপটো উলিয়াব লাগে, দৈৰ্ঘ্যটো নাই, সেইটো আমি এনেকুৱা থৈ দিছোঁ, ঠিক আছে। আৰু প্ৰস্থ, প্ৰস্থ আমাৰ কি দিয়া আছে, প্ৰস্থত আমাৰ 4 দিয়া আছে, ঠিক আছে। ইয়াত চাব, এই 4টো আমাৰ এই যে দৈৰ্ঘ্য যিটো দেওয়া আছে, তাৰ লগত কি আছে, ইনটো হৈ আছে, তো ইনটো হৈ আছে, এইটো ইকুৱেল টু এইফালে আহিলে কি হ'ব, ডিভাইড হৈ আহিব, ঠিক আছে, ডিভাইড হৈ আহিব, ইকুৱেল টু আমাৰ দৈৰ্ঘ্যটো ইয়াতে থাকি যাব, ঠিক আছে। ইয়াতে চাৰো ইনটো আছে, ইয়াতে ডিভাইড হ'ব, তো 4×5 = 20, তো দৈৰ্ঘ্য ইকুৱেল টু কি হ'ব, 5 centimeters, আশা কৰিছোঁ আপোনালোকে গম পাইছে, যদি বুজি পোৱা নাই কমেণ্ট কৰিব, ঠিক আছে, মই আকৌ বুজাই দিম আপোনালোকৰ মাজত, ঠিক আছে, যিহেতু লাইভ ক্লাছ চলি আছে। এটা হামন্তৰিকৰ কালি 60 বৰ্গ চেণ্টিমিটাৰ আৰু ইয়াৰ ভূমি 10 centimeters, উন্নতিৰ মাপ কিমান হ'ব, আমি হামন্তৰিকত আহিছোঁ, ঠিক আছে। হামন্তৰিকৰ কালিৰ এটা ফৰ্মুলা মই এতিয়া দেখিছিলোঁ, ভূমি ইনটো উন্নতি আপোনালোকৰ দেখুৱাই দিম, তেন্তে আপোনালোকে গম পাব যে এইবিলাক কিমানে গুৰুত্বপূৰ্ণ হয়। হামন্তৰিকৰ কালি ইয়াত আমাৰ কি দি আছে, হামন্তৰিকৰ কালি আমি এতিয়া আপোনাৰ পোনপ্ৰথমে আমি আলোচনা কৰিছোঁ ভূমি ইনটো উন্নতি, নহয় জানো, তো ভূমি ইনটো উন্নতি হামন্তৰিকৰ কালি, তেন্তে আমি এতিয়া হামন্তৰিকৰ কালি এটা কুৱেশ্যন আমাৰ ইয়াতে আছিলে, কি আছিলে হামন্তৰিকৰ কালি, এইটো ফৰ্মুলা কি আছিলে, কালি, মই কালি কাঠো দি দিছোঁ, আৰু ইয়াতে ভূমি ইনটো উন্নতি বুলি দি আছে, ঠিক আছে, এনেকুৱা কৰিম, আগৰ যিখিনি কৰিছোঁ একেই কৰিম। কালি কিমান দি আছে, কালি 60 দি আছে, ঠিক আছে, টেনশ্যন নাই। ভূমি কিয় দি আছে, 3 দি আছে, উন্নতি, উন্নতি কি দিব, উন্নতি কি হ'ব আমাৰ এইটো উলিয়াব লাগে। এতিয়া চাব, উন্নতিৰ লগত 3টো কি হৈ আছে, ইনটো হৈ আছে, ইকুৱেল টু এইফালে কি আহিব, ডিভাইড হৈ আহিব, যদি কিবা প্লাছ হৈ থাকে আনফালে গ'লে মাইনাছ হয়, আৰু এটা যদি মাইনাছ হৈ থাকে আনফালে গৈ সেইটো প্লাছ হ'ব, আৰু সেইটো ইনটো হৈ আছে আনফালে আহিলে ডিভাইড হ'ব, আৰু এইটো ডিভাইডৰ ফালৰ পৰা আনফালে গ'লে কি হ'ব, সেইটো যেতিয়া ছাইড ইকুৱেল টুৰ ছাইজটো যদি চেঞ্জ কৰিব, তেতিয়া তেওঁৰ ছাইনবিলাকে চেঞ্জ হ'ব, সেইটো কি আছে, এতিয়া ইয়াতে ইনটো আছে, ইয়াতে গ'লে ডিভাইড আহিব, তেতিয়া 3×20 = 60, ঠিক আছে, 20 ক'ত আছে, হেৰি অপশ্যন নম্বৰ ডিত আছে, 20 centimeters, হৈ গ'ল অপশ্যন নম্বৰ ডি, বুজি পাইছে আপোনালোকে, ঠিক আছে, আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। তো তাৰপিছতে কুৱেশ্যন নম্বৰ 4, ত্ৰিভুজ
তো ত্রিভুজৰ বাবে মই আগে এতিয়া কৈছিলোঁ যে এটা ত্ৰিভুজৰ কালিৰ সূত্ৰ কি হৈছিল, হাফ ইনটু ভূমি ইনটু উন্নতি, ঠিক আছে। তো আপোনালোকে এতিয়া আপোনালোকে ক'ব কাৰেক্ট আনচাৰ কি হয়, ঠিক আছে। আৰু আমাৰ এই চেনেলটোৰ জৰিয়তে আপোনালোকৰ অহোম টেটৰ যে চিডিপি আৰু মেথছ, বিশেষকৈ চিডিপি আৰু মেথছৰ যি কমপ্লিট কোৰ্ছ, আমি চিলেবাছ অনুসৰি কমপ্লিট কোৰ্ছবিলাক আমি কভাৰ কৰি দিম, ঠিক আছে। আপোনালোকে টেনশ্যন ল'ব নালাগে, আমি গোটেই কোৰ্ছখিনি আপোনালোকৰ বাবে কমপ্লিট কৰি দিম চিডিপি আৰু মেথছৰ, ঠিক আছে। চিডিপি আৰু মেথছৰ মানে যিমানটো ক্লাছ আপোনালোকৰ লাগে আমি গোটেইকেইখন আপোনালোকৰ মাজত লৈ আগবাঢ়িম। আপোনালোকে সেইটো ভালদৰে আমাৰ এই চেনেলটো যদি ছাবস্ক্ৰাইব কৰিব এতিয়া নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিয়ক, কিন্তু তাৰ পিছতে আমি এনেকুৱা কুৱেশ্যনবিলাক আপোনালোকৰ মাজত সদায় দি থাকিম। চিডিপিৰ ক্লাছ অলৰেডি চলি আছে, আপোনালোকে চাব। মই যোৱা দিন এটা গ্ৰ'থ আৰু ডেভেলপমেণ্টৰ ওপৰত এটা ক্লাছ দিছিলোঁ, অতি ভাল ৰেছপঞ্চ আহিছে আপোনালোকৰ, ঠিক আছে। তো তাৰ পিছত আমি আকৌ আপোনালোকৰ মাজত এনেকুৱা কুৱেশ্যনবিলাক সদায় আপোনালোকৰ মাজত দি থাকিম। তো আৰু মেছৰ লাইভ ক্লাছ হ'ব, চিটিপিৰ লাইভ ক্লাছ আমি সদায় কৰি থাকিম আপোনালোকৰ বাবে, ঠিক আছে। আৰু কিবা যদি আপোনাৰ কুৱেশ্যনবিলাক কিবা যদি আপোনাৰ সুধিব আছে তেনেহ'লে আপোনাক কমেণ্ট বক্সত সুধিব পাৰে, আৰু মই ভিডিঅ' ডেছক্ৰিপশ্যনত আপোনালোকে লিংক পাই যাব, ঠিক আছে। ভিডিঅ' ডেছক্ৰিপশ্যনত আপোনালোকে হোৱাটছআপ গ্ৰুপ আৰু আমাৰ হেৰি পাই যাব, হোৱাটছআপ গ্ৰুপ পাই যাব আৰু টেলিগ্ৰাম গ্ৰুপ পাই যাব, তাত আপোনালোকে জইন হৈ যাব পাৰে। ইয়াত আমি ফ্ৰী PDFবিলাক আপোনালোকৰ বাবে দি থাকিম, ঠিক আছে। হ'ল, তো এতিয়া দিয়া ত্ৰিভুজৰ কালি, ত্ৰিভুজৰ কালি কিমান হৈছে আপোনালোকে, এতিয়া আমি হাফটো দি থৈছোঁ, উন্নতি কিবা দি আছে 20 দি আছে, আৰু ভূমি কিবা দি আছে, ভূমি দি আছে আমাৰ 30, ঠিক আছে। তো ইয়াতে আপোনালোকে কটাকটি কৰি দিয়ক, 2 × 20 কিমান যাব, 2 বাৰ, আৰু 30 আৰু 10 যদি আমি ইনটো কৰোঁ তেতিয়া কি হ'ব, 300 বৰ্গ চেণ্টিমিটাৰ, হ'লনে, সেইটো 300 বৰ্গ চেণ্টিমিটাৰ আমাৰ হৈ গ'ল, ঠিক আছে। তো তাৰ পিছৰ কুৱেশ্যনটো আমি এতিয়া যেতিয়া চাম, এইটো কুৱেশ্যন আমাৰ 5, এইটো কিমান হ'ব, ঘনকৰ আয়তন, ঘনকৰ আয়তন দেখা মাত্ৰ এইটো কাৰেক্ট আনচাৰ হ'ব, ঘনকৰ আয়তন। এইটো ঘনকৰ আয়তন আমি এতিয়া কি চাইছিলোঁ, এইটো বাহু কিউব বুলি মই কৈছিলোঁ, নহয় জানো। তো বাহু কিউব মানে 1 কিউব, অৰ্থাৎ এটা যিটো থাকিব সেইটো মানে 3 বাৰ ইনটো হ'ব। তো ইয়াতে বাহুৰ দৈৰ্ঘ্যটো কি দি আছে, বাহুৰ দৈৰ্ঘ্য দি আছে 4, ঠিক আছে। তো 4 কিউব যদি কৰোঁ তেন্তে কি হ'ব, 4টোৰে আমি 3 বাৰ পূৰণ কৰিলে কি হ'ব, আপোনালোকে হেৰি এতিয়া কমেণ্ট কৰি কৈ দিব। 4 যদি আমি 3 বাৰ ইনটো কৰোঁ তেন্তে সেইটো কি হৈ যাব, 4 × 3 বাৰ পূৰণ কৰিলে কি হ'ব, 4 × 4 গুণ কি হ'ব, 4 × 4 গুণ হ'ল 16, 16 লগত মই আকৌ 4 যদি ইনটো কৰিম তেতিয়া কি হ'ব, 16 × 4 গুণ কি হ'ব, 64, হ'লনে, 4 কিউব, ঠিক আছে, 64। তো 64 ঘন আছে, যেতিয়া আমি ঘনক যেতিয়া আমি কিউব কৰিম, যে যিকোনো এটা সংখ্যা যদি কিউব কৰিম তেনেহ'লে আনচাৰত যে ঘনত থাকিব সেইটো কাৰেক্ট আনচাৰ হ'ব, 64 ঘন চেণ্টিমিটাৰ, ঠিক আছে। 64 ঘন চেণ্টিমিটাৰ হ'ল আমাৰ কাৰেক্ট আনচাৰ, হ'লনে, ঠিক আছে, হ'ব পাৰিব। যদি কিবা প্ৰব্লেম আছে আপোনালোকে কমেণ্ট কৰি দিয়ক। এটা বৃত্তৰ ব্যাসাৰ্ধৰ মাপ যদি 7 চেণ্টিমিটাৰ হয়, পৰিধিৰ মাপ কিমান হ'ব, এই বৃত্তৰ ব্যাসাৰ্ধ সেইটোত আমি ফৰ্মুলাত পোৱা নাই দেই, এতিয়া কি কৰিম, হ'ব গোটেইকেইখন আমি আছোঁ নাই, এক্সটেনশ্যন কৰিব লগা নাই আপোনালোকৰ, ঠিক আছে, গোটেইকেইখন। তো বৃত্তৰ পৰিধি, বৃত্তৰ পৰিধিৰ ফৰ্মুলাটো হ'ল আমাৰ 2πr, বৃত্তৰ পৰিধি এটা ফৰ্মুলা কি হ'ল, 2πr। তো 2টো আমি এতিয়া থৈ দিছোঁ, তো পাই, ঠিক আছে, পাইৰ মানে আমি সদায় 22/7 ধৰিম। যদি কুৱেশ্যনত কিবা মান যদি স্পেচিয়েলি কিবা মান যদি দি থাকে তেনেহ'লে সেইটো বহাম, কুৱেশ্যনত থাকিলে 3.14 থাকিব আপোনালোকৰ, সেইটো কুৱেশ্যনত দি থাকিব যে ফাইৰ মান 3.14 বহাব। যদি কিবা মান নাথাকে ফাইৰ তেন্তে আপোনালোকে 22/7 বহাব। আৰু আৰ মানে কি, বেহাৰ্ধ, বেহাৰ্ধৰ মানটো কিমান আছে, 7, হৈ গ'ল। এতিয়া হাতে হাতে আমি কাটি দিলোঁ, ওপৰ নিচ কাটা গ'ল, আৰু 2×22 কিবা কিমান হ'ব, 44 বৰ্গ চেণ্টিমিটাৰ, হ'লনে, দেখিছে, গম পাইছে, হ'লনে, ক্লিয়াৰ, যদি ক্লিয়াৰ আছে বুজিছে কমেণ্ট বক্সত ক্লিয়াৰ লিখি দিয়ক, ভাই ক্লিয়াৰ আছে ক্লিয়াৰ লিখি দিয়ক, বা আপোনালোকে বা বহুতো লাইভত আহিছে, আপোনালোকে সকলোকে লাইক কৰা নাই দেই, আপোনালোকে লাইক কৰা নাই, আপোনালোকে লাইক কৰা নাই, আপোনালোকে সুন্দৰ হাতেৰে এটা এটা লাইক কৰি দিয়ক দেই, আৰু ক্লাছটো শ্বেয়াৰ কৰি দিব, ঠিক আছে, ঠিক আছে, হ'ব, গম পাইছে, ক্লিয়াৰ, বাহ, বহুত বঢ়িয়া, বলক নেক্সট কুৱেশ্যনটো কি হয়। নেক্সট কুৱেশ্যনটো হ'ল ত্ৰিভুজৰ কালি, ঠিক আছে, ইয়াতে ইয়াতে 16 হ'ব ত্ৰিভুজৰ কালি। এটা ত্ৰিভুজৰ ভূমি 15 চেণ্টিমিটাৰ আৰু উচ্চতা 16 চেণ্টিমিটাৰ হ'লে ইয়াৰ কালি কিমান হ'ব, এতিয়া আমি আৰু ফৰ্মুলা লিখি নাথাকোঁ দেই, আমাৰ মনত আছে কি, মূৰত আছে সেইটো আমাৰ মনত আছে, কি আছে, হাফ ইনটু ভূমি ইনটু উন্নতি, ঠিক আছে। তো ভূমি কিমান হ'ব, 15, আৰু উন্নতি কিমান, উচ্চতা কিমান হ'ল, 16, ঠিক আছে। তো 8 দুগুণ কিমান হ'ল, 16, আমি 2ৰে 16 দি কাটিম, আৰু কি থাকিল, 15 আৰু 8, 8 15 কিমান হ'ব, 4 15 7 হ'লে 8 15 120,
হল নাই। তো আঠ পন্ধৰ একশ বিশ অপশ্যন নম্বৰ চি দিয়া আছে, অপশ্যন নম্বৰ চি হৈ গ'ল আমাৰ কাৰেক্ট আনচাৰ। ঠিক আছে, আপোনালোকে বুজি পাইছে? ঠিক আছে, বুজি পাইছে? ঠিক আছে, হ'ব। তাৰপিছত চাব, দ্য ব্ৰেথ অফ এ ৰেক্টাংগুল ইজ 3 centimeters, দ্য এৰিয়া অফ এৰিয়া ইজ 18 centimeters, দ্য লেংথ অফ দ্য ৰেক্টাংগুল। ইয়াতে আমি এটা আয়তক্ষেত্ৰ পাইছোঁ, আয়তক্ষেত্ৰ প্ৰস্থ দিয়া আছে আমাৰ 3 centimeters আৰু কালি দিয়া আছে 18 centimeters, আয়তক্ষেত্ৰ দৈৰ্ঘ্য কিমান হ'ব? আমি আগতে কৰিছিলোঁ, কৰিছিলোঁ নাই, কৰা নাই নেকি? তো কাৰেক্ট আনচাৰ কি হ'ব আপোনালোকে ক'ব, তাতে তাতে একদম ফাষ্ট কমেণ্ট কৰিব, একদম ফাষ্ট কমেণ্ট কৰি দিয়ক কাৰেক্ট আনচাৰটো কি হ'ব, ফাষ্ট কমেণ্ট কৰি দিয়ক আপোনালোকে সকলোকে, আপোনালোকে সকলে ফাষ্ট কমেণ্ট কৰক কাৰেক্ট আনচাৰটো কি হ'ব, কমেণ্ট কৰক, ফাষ্ট কমেণ্ট কৰক। এটা আয়তক্ষেত্ৰৰ প্ৰস্থ 3 centimeters, কালি যদি 18 centimeters হয় আয়তক্ষেত্ৰৰ দৈৰ্ঘ্যটো কিমান হ'ব? আপোনালোকে ফাষ্ট কমেণ্ট কৰি দিয়ক, পোনপ্ৰথমে আপোনালোকে কমেণ্ট কৰি দিয়ক, ফাষ্ট কমেণ্ট কৰক। ঠিক আছে, আচ্ছা কালি, ঠিক আছে, আয়তৰ কালি, যে আয়তৰ কালিৰ ফৰ্মুলা আমাৰ কি আছিল, আয়তৰ কালিৰ ফৰ্মুলা আমাৰ কি আছিল, দিক আৰু প্ৰস্থ এনেকুৱা আছিল, নহয় জানো? তো আয়তৰ কালি ইয়াত কি দিয়া আছে, 18 দিয়া আছে, ঠিক আছে, আৰু দৈৰ্ঘ্য আমাৰ সেইটো দিক যিটো সেইটো মানটো দিয়া নাই, ঠিক আছে, প্ৰস্থ কিবা দিয়া আছে, প্ৰস্থ দিয়া আছে 3, ঠিক আছে, ইয়াতে ইনটু হৈ আছে, ইয়াতে কি হৈ আহিব, বাৰে প্ৰতি কৈ আছোঁ, ডিভাইড হৈ আহিব, 3 × 6 কিমান হ'ব, 18, 6 centimeters হ'ল কাৰেক্ট আনচাৰ, হ'বনে? ঠিক হ'লনে? 6 centimeters হ'ল, ঠিক আছে, বুজি পাইছে? ব'লক নেক্সট কুৱেশ্যন, হামন্তৰিকৰ কালি, এই কুৱেশ্যনটো মই নাকৰিম দেই, এই কুৱেশ্যনটো আপোনালোকে কৰক, ঠিক আছে, এই কুৱেশ্যনটো আপোনালোকে কৰক, একদম দেখিবলৈ কাৰেক্ট আনচাৰ, দেখিবলৈ কাৰেক্ট আনচাৰ, আপোনালোকে কৰক কাৰেক্ট আনচাৰ কি হয়, সেইটো কমেণ্ট কৰক কাৰেক্ট আনচাৰ কি হয়, অতি সোনকালে কমেণ্ট কৰক, সোনকালে সোনকালে, এনেকুৱা কুৱেশ্যনবিলাক আমি আগতে কৰি আহিছোঁ, নহয় জানো, কৰি অহা নাই নেকি? আমি এনেকুৱা কুৱেশ্যনবিলাক আমি আগতে কৰি আহিছোঁ, আপোনালোকে কমেণ্ট কৰি দিয়ক এই আনচাৰটো কাৰেক্ট আনচাৰ কি হয়, এতিয়া কমেণ্ট কৰি দিয়ক। এটা হামন্তৰিকৰ কালি 50 centimeters বৰ্গ centimeters, হামন্তৰিকৰ ভূমি পাঁচ হ'লে উচ্চতা কিমান হ'ব? চাব, হামন্তৰিকৰ কালি, হামন্তৰিকৰ কালিৰ ফৰ্মুলা আমি কি কৈছিলোঁ, আমি কৈছিলোঁ ভূমি ইনটু উচ্চতা, হয়নে? তো কালি কি দিয়া আছে, 50 দিয়া আছে, ভূমি কি দিয়া আছে, 5 দিয়া আছে, উচ্চতা দিয়া নাই, এইটো ইনটু আছে, যদি ইনটু থাকে এটা লগত ইনটু থাকিলে আনফালে আহিলে ডিভাইড হৈ যাব, মই কৈ আছোঁ এই এইটো এইটো কিমানবাৰ যাব, 10 বাৰ যাব, ঠিক আছে, 50 যদি 5 দি আমি ডিভাইড কৰোঁ কয় কিমানবাৰ যাব, 10 বাৰ যাব, তো 10 centimeters হ'ল আমাৰ কি কাৰেক্ট আনচাৰ, ঠিক আছে হ'ল। তাৰপিছৰ কুৱেশ্যনটো আমাৰ কিবা আছে, 10 নম্বৰ কুৱেশ্যনটো আমি চাব, ঠিক আছে, 10 নম্বৰ কুৱেশ্যন, দ্য এৰিয়া অফ এ স্কুৱাৰ, ঠিক আছে, সেইটো আমাৰ অপশ্যনবিলাক এতিয়া চাবলৈ কিবা প্ৰব্লেম আছে, ঠিক আছে, এইটো দুটা পেজত হৈ গৈছে, ঠিক আছে, হ'ব। এটা এটা বৰ্গক্ষেত্ৰৰ বাহু যদি 40 centimeters হয় তাৰ কালি কিমান হ'ব, তাৰ কালি কিমান হ'ব, বৰ্গৰ বাহু, বৰ্গৰ বাহু যদি 40 হয় তেন্তে কালি কিমান হ'ব, তো বৰ্গৰ কালিৰ ফৰ্মুলাটো আমাৰ কি আছিল, সেইটো হৈছিল 1 স্কুৱাৰ, বাহু স্কুৱাৰ, তো ইয়াতে কি দিয়া আছে, 40 দিয়া আছে, কুৱেশ্যনত কি দিয়া আছে আমাৰ, 40 দিয়া আছে, নহয় জানো? তো 40 স্কুৱাৰ, ঠিক আছে, 40 স্কুৱাৰ আপোনালোকে চাব, 40 স্কুৱাৰ যদি কৰোঁ তো কিমান হ'ব, 4×4 = 16, ইয়াতে 0 এটা আছে, কেইটা দি দিম, 2টা দি দিম, তো 16, ঠিক আছে, 16 স্কুৱাৰ, অপশ্যন নম্বৰ ডিত আছে, তো অপশ্যন নম্বৰ ডি হৈ গ'ল আমাৰ কাৰেক্ট আনচাৰ। আমি আবাৰ কৈ আছোঁ, ঠিক আছে, এগেইন কৈ আছোঁ যে আপোনালোকে যদি ছাবস্ক্ৰাইব কৰা নাই আমাৰ চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি দিব, কিয়নো এনেকুৱা ক্লাছ আপোনালোকে সদায় পাই থাকিব, ভেলুয়েবল ক্লাছ, ঠিক আছে, ফ্ৰী অফ কষ্টে আপোনালোকৰ ক্লাছবিলাক কাই থাকিব, ঠিক আছে, প্ৰতিদিন লাইভ ক্লাছ আপোনালোকে পাব, ঠিক আছে, মনত থৈ দিব, ঠিক আছে, মনত থৈ দিব, ক্লাছটো কৰিবলৈ নাপাহৰিব দেই, এইটো অসম টেটত অতি কম্পিটিটিভ হ'বলৈ গৈ আছে, পাৰ্চেণ্টেজটো হাই হ'ব লাগে, আপোনাৰ মাৰ্কটো হেৰি কৰিব লাগে, ঠিক আছে, আপুনি 120 পাব লাগে যেনে তেনে, ঠিক আছে, যেনে তেনে, আৰু কিবা যদি প্ৰব্লেম আছে আপোনালোকৰ কিবা ছাবজেক্টৰ, কিবা কুৱেশ্যনৰ, কিবা টপিকৰ যদি প্ৰব্লেম আছে আপোনালোকে কমেণ্ট কৰিবলৈ নাপাহৰিব, কমেণ্ট কৰি দিয়ক, আমি আপোনাৰ সেই কনফিউজনবিলাক গোটেইখিনি কনফিউজন আমি হেৰি কৰি দিম, ঠিক আছে, আপোনাৰ যে মেথছ ফবিয়া যিটো আছে, মানে সেইটো মেথছ হয় দেই, এইটো নাপাৰিম দেই, সেইটো মই টাচ নকৰিম, ইমানে মানে সময় যাব, এনেকুৱা নহ'ব, আমি হট ট্ৰিক্সৰ মাধ্যমেৰে শিকিম, হট ট্ৰিক্স আপোনালোকে আমি হট ট্ৰিক্স দি দিম, ঠিক আছে, শ্বৰ্ট ট্ৰিক্স দি দিম, শ্বৰ্ট ট্ৰিক্সৰ মাজতে আপোনালোকে এইটো কৰিব পাৰিব, ছেকেণ্ডৰ ভিতৰত আপোনালোকে আনচাৰ ওলাব পাৰিব, তো এই আনচাৰটো আপুনি কিমান ছেকেণ্ডৰ ভিতৰত ওলাব পাৰিব সেইটো কমেণ্ট কৰি দিয়ক, আৰু লগতে কিমান সময়ৰ ভিতৰত কৰিব পাৰিছে সেইটো আপোনালোকে ক'ব, ঠিক আছে, এই আনচাৰটো আমি এতিয়া কৰি নাদিম আপোনালোকৰ, ঠিক আছে, সেইটো আপোনালোকে এতিয়া কমেণ্ট কৰি দিয়ক, আৰু সেয়া কাৰেক্ট আনচাৰটো কি হয় সেইটো ক'ব, আৰু কিমান সময়ৰ ভিতৰত ছল্ভ কৰিছে তাকো কমেণ্ট কৰিব, ঠিক আছে, ঘনকৰ আয়তন আমি আগতে কৰিছিলোঁ, ঘনকৰ আয়তন কেনেকুৱা উলিয়াব লাগে, ঠিক আছে, তো আজি ইমানেই, তাৰপিছতে আপোনালোকে আকৌ লগ পাম আপোনালোকৰ লগতে মেছৰ
আন এটা ক্লাসত, ঠিক আছে? তো সিডিপি ক্লাছবিলাক আমি সদায় কৰি আছোঁ, সিডিপি আৰু মেথছ আমি কণ্টিনিউ কৰি আছোঁ। আৰু এমাহ দুমাহৰ ভিতৰত অৰ্থাৎ এক্সামৰ আগত আমি এই গোটেই চিলেবাছখিনি কমপ্লিট কৰিম। লগতে ফ্ৰী মক টেষ্টবিলাক পাব, কুৱেশ্যন ছিৰিজবিলাক পাব, যেনে কুৱেশ্যন আমাৰ এক্সামত আহে এনেদৰে কুৱেশ্যন আমি ছেট কৰি আছোঁ। এনেকুৱা আমাৰ কাম দিনে ৰাতে কাম চলি আছে, আপোনালোকৰ বাবে মই কাম কৰি আছোঁ। তো আপোনালোকে আমাৰ সহায় হ'ব, ঠিক আছে? তো আপোনালোকে ছাবস্ক্রাইব কৰি আমাৰ লগতে থাকিব আৰু বন্ধুবৰ্গৰ মাজৰে এইটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, ঠিক আছে? অনুগ্ৰহ কৰি আমাৰ বাবে আপোনালোকে এইটো শ্বেয়াৰ কৰি দিয়ক আপোনাৰ বন্ধুবৰ্গৰ মাজলৈ, ঠিক আছে? হ'বনে? হ'ব, ঠিক আছে, আকৌ লগ পাম, ধন্যবাদ।